আছাম জ্ঞান বিকাশ চেনেললৈ সকলোকে আপোনাৰ স্বাগতম আজি আমি পুনৰ আগন্তুক হ'বলগীয়া ডি এইচ এছৰ সহায় হোৱাকৈ মেথছৰ প্ৰিভিয়াছ ইয়েৰ কেইটামান আকৌ এম চিকো লৈ আহিছোঁ এইটো হৈছে আমাৰ মেথছৰ তিনি নম্বৰ ভিডিঅ' অৰ্থাৎ পাৰ্ট থ্ৰী কুৱেশ্যনটো আছে এনেকুৱা ধৰণৰ এছাম অফ টেন থাউজেণ্ড ইন বড়ো এট এ ৰেট অফ ইণ্টাৰেষ্ট ফিফটি পাৰ্চেণ্ট পাৰ এনিউ ফৰ টু ইয়াৰ্চ হোৱাট উইল বি দ্য চিম্পুল ইণ্টাৰেষ্ট অন দিছ চাম এট দ্য এণ্ড অফ টু ইয়াৰ্ছ মানে দহ হাজাৰ টকাৰ বছৰি পোন্ধৰ শতাংশ সোতৰ হাৰত দুই বছৰৰ বাবে ঋণ লোৱা হৈছিল দুই বছৰৰ শেষত এই ৰাখিৰ ওপৰত সৰ্বভোট কিমান হ'ব উলিয়াব লাগে তার কারণ আমি সমাধান করব চেষ্টা করি অপশন কীটা দিয়া নহল অপশন চারিটা আসলে আমি দিয়া আছে কি লিখি ল মূলধন ইংরাজীত কি বুলি কয় হয় প্রিন্সিপাল আৰু চমুকা পিয়াহাৰৰে বুজোৱা হয় কিমান আছিলে দহ হাজাৰ টকা তাৰপিছত দিয়া আছে কিমান সুতৰ সাৰ পুতৰ সাৰক কি বুলি কোৱা হয় আৰে বুজোৱা হয় ইণ্টাৰেষ্ট ফিফটি পাৰ্চেণ্ট সময়টো আছিলে অৰ্থাৎ টাইম টাইমটো আছিলে দুবছৰ উলিয়াব লাগে আমি সৰলসত ইংৰাজীত হ'লে হ'ল ছিম্পুল ইণ্টাৰেষ্ট এছ আই ইয়াৰ ওলোৱা এটা সূত্ৰ আছে আমি জানো যে আমি এতিয়া এই সিম্পল কটা ব্যবহার কৰিম এস আই টু কি হয় সূত্ৰটো হয় এনেকুৱা পি ইনটু আর ইনটু এইচ সরি এইচস কথা টি ডিভাইডেড বাই হাণ্ড্ৰেড আমি মানকিটা যেহেতু আগতে লিখে লোক মানকিটা বহাই দিলে হল টেন থাউজেণ্ড ফিফটিন পার্সেন্ট টু ইয়ে দেওয়ার প্রয়োজন নাই বৰ্তমান তলত থাকলে হান্ড্রেড আমি এনেক জিরো জিরো কীটা কাটি করবো পনেরো ত্রিশ ত্রিশ পিছত আর দুটো বহাই দিলে হল হৈ গল তিনি হাজাৰ টকা মানে দুবছৰৰ মূৰত দহ দুবছরের কিমান টকা হাজার কি পোৱা যাব তিনি হাজাৰ টকা এইটো এন্সার অপশন এইট আসে অপশন কিনা দিয়া নহল বাৰু তো দি দিছোঁ এ নাম্বারত আছিলে এক হাজার পাঁচশ বি নাম্বারত আছিলে দুহেজাৰ চাৰিশ চি নাম্বারত আছিলে তিনি হাজাৰ আৰু একেবাৰে শেষত ডি নম্বৰত আছিলে তিনি হাজাৰ পাঁচশ ইয়াৰ অপশ্যনটো হৈছে চি নেক্সট কুৱেশ্যন ছাবষ্টাক টিং ফাইভ এক্স স্কুৱেৰ মাইনাছ ফ'ৰ ৱাই স্কুৱেৰ প্লাছ ছিক্স ৱাই মাইনাছ থ্ৰী ফ্ৰম ছেভেন এক্স স্কুৱেৰ মাইনাছ ফ'ৰ এক্স ৱাই প্লাছ এইট ওৱাই স্কুৱাৰ প্লাছ ফাইভ এক্স মাইনাছ থ্ৰী ৱাই কে মানে হৈছে ছেভেন এক্স স্কুৱেৰ মাইনাছ ফ'ৰ এক্স ৱাই মাইনাছ এইট ৱাই স্কোৱাৰ প্লাছ ফাইভ এক্স মাইনাছ থ্ৰী ৱাইৰ পৰা ফাইভ এক্স স্কুৱেৰ মাইনাছ ফ'ৰ ৱাই স্কুৱেৰ প্লাছ ছিক্স ৱাই মাইনাছ থ্ৰী বিয়োগ কৰিলে সি পোৱা যাব অপচন চাৰিটা আছে এই চব অপশ্যন চাৰিটাৰ ভিতৰত এটা ইয়াৰ কালে কেঞ্চাৰ হ'ব তাৰ কাৰণে আমি চল্ভ কৰিব চেষ্টা কৰিম যিহেতু এইটো ৰাখিৰ পৰা দুটা ৰাখি দি আছে এইটোৰ পৰা সেইটো বিয়োগ কৰিব লাগে আমি বেকেট ব্যৱহাৰ কৰিম ছেভেন এক্স স্কুৱেৰ মাইনাছ ফ'ৰ এক্স ৱাই মাইনাছ এইট ওৱাই স্কুৱেৰ প্লাছ ফাইভ এক্স মাইনাছ থ্ৰী ৱাই যেহেতু বিয়োগ করবো সেই কারণে আমি কি বিয়োগ চিন্তার ব্যবহার করলাম এইখানেও একবারে পেকট দিয়ে মাইনাস ফোর ওয়াই স্কুয়ার প্লাস সিক্স ওয়াই মাইনাস থ্রি এটা এইখানে একো সাল নহয় নয় একে একটু যাব সেভেন এক্স স্কুয়ার মাইনাস ফোর এক্স ওয়াই প্লাস থ্ৰী ৱাই এতিয়া এই ৰাখিটোৰ আগত যিহেতু মাইনাছ চিমটো আছে মাইনাছ চিমটোলৈ গোটেইকেইটাকে বাৰু ইয়াৰ আগত যিহেতু প্লাছ আছে প্লাছে মাইনাছে মাইনাছ ফাইভ এক্স স্কুৱাৰ এইটোৰ আগত যিহেতু মাইনাছ আছে এইটো মাইনাছ আছে মাইনাছে মাইনাছে হ'ব প্লাছ ফ'ৰ ৱাই স্কুৱাৰ প্লাছে মাইনাছে হ'ব মাইনাছ ছিক্স ৱাই মাইনাছে মাইনাছে হ'ব প্লাছ থ্ৰী এতিয়া আমি এনেকৈও কৰিব পাৰোঁ চলককেইটা চাই ল'ম এক্স স্কুৱাৰ থকা ইয়াতে এটা আছে ইয়াতে আছে সহককেইটাহে বেলেগ আছে তেতিয়াহ'লে সহককেইটা ইয়াতে সাত আছে যিহেতু ইয়াতে পাঁচ আছে সাতৰ পৰাই পাঁচ গ'লে কিমান থাকিব দুই আৰু বিয়োগে যিহেতু কৰিছোঁ তেতিয়াহ'লে কি হ'ব একেলগ চহকটো যি আছে তাৰপিছত আহিলে এক্স ৱাই থকা আৰু আছে নেকি নাই মাইনাছ থাকিলে ফ'ৰ এক্স ৱাই এইটো একেলগ তাৰপিছত আহিলে ৱাই স্কুৱাই থকা ৱাই স্কোৱাৰ থকা ৰাখি এইফালে আৰু এটা আছে দুটাৰ আগতে প্লাছ আছে তেতিয়াহ'লে চেইনটো কৰিব প্লাছ সহকেইটা প্লাছ কৰি দিলে হ'ল আঠে চারিয় হব বারো ছুটু এগিগ তারপি এক্স থাকা অকাল এক্স থাকা আর ইয়াতে নাই এনেক বলব ফাইভ এক্স তারপি ওয়াই থাকা কি আছে এফালেও আছে এফালেও আছে মাইনাসে মাইনাসে কি হব প্লাশ হব কিন্তু সিনট কি থাকি যায় এনেকা ক্ষেত্রে মাইনাস থাকি যায় সংখ্যা কিন্তু প্লাস হব ছয় তিন হব ন থাকিব ওয়াই আর তারপর থাকি কিন্তু প্লাস থ্ৰী এইটো অপচন আছে অপশ্যনটো আমি চাৰি লওঁ ফোন নাম্বাৰত আছে অপশ্যন নাম্বাৰ বিধ আছে এইটো হৈ গ'ল এন্সাৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ভেলু অফ থ্ৰী ৱাই হল ইন টু টু ৱাই মাইনাছ ছেভেন মাইনাছ থ্ৰী হ'ল ইন টু ৱাই মাইনাছ ফ'ৰ মাইনাছ ছিক্সটি থ্ৰী ইফ ৱাই গুল মাইনাস টু যদি ওয়াই মানটো যেহেতু ইয়াদ ওয়াই ব্যৱহাৰ কৰা হৈছে ওয়াই মানটো যদি মাইনাস টু হয় তেন্তে এই রাখি মান কি হব উলিয়াবি ইয়াক চারিটা অপশন দিয়ে আছে ইয়াৰ চারিটার ভিতৰত এটা ইয়ে শুদ্ধ হব তাৰ কাৰণে আমি সমাধান কৰিম কোন সমাধান কৰিম আমি এইখানে সমাধান করি প্রথমে ওয়াই টু ওয়াই মাইনাস সেভেন মাইনাছ থ্ৰী ৱাই মাইনাছ ফ'ৰ মাইনাছ ছিক্সটি থ্ৰী প্ৰথমতে আমি কি ৱাই মাউটো বঢ়াই ল'ব এইখিনি আগতে সমাধান কৰি ল'ম তাৰপিছত লাষ্টৰ ফালে আমি ৱাই মাউণ্টটো বঢ়াই দিম যিহেতু ৱাই মাউণ্টটো আমাক নিৰ্দিষ্টকৈ দেখুৱাই দিছে এইটো এইটোৰ লগত কি হৈ আছে পুৰণ হৈ আছে পুৰণখিনি আমি কৰি ল'ম তিনি দুগুণ ছয় ৱাই তেতিয়া পূৰণ হৈ আছে কাৰণে ৱাইটো কি হ'ব যদি যোগ বা বিয়োগ হ'লে ৱাইও হৈ থাকিলে হয় কিন্তু ইয়াতে কি হ'ব পূৰণ হোৱাৰ লগে লগে স্কুৱাৰ হ'ব ইয়াতে এটা আছে ইয়াতে এটা আছে মানে হাত দুটা প্লাছ হয় মাইনাছ সেইটোৰ লগত এইটো সাত তিনিগুণ একৈছ লগত কি থাকিব ৱাই ঠিক একেদৰে আকৌখিনি কৰিম আমি ইয়াৰ আগত যিহেতু মাইনাছ চিন আছে মাইনাছ চিনটো আমি বঢ়াই দিলোঁ ইয়াৰ আগত ওৱান এটা আছে তিনি এক গুণ কি হ'ব তিনি ওৱাই ইয়াত যিহেতু আৰু চলক নাই কোনো ধৰণৰ এইটোতো নাই তেতিয়াহ'লে চিনটো চাই লওক মাইনাছে মাইনাছে কি হ'ব লাষ্ট চাৰি তিনি গুণ কিমান হ'ব বাৰ আৰু ইফালে থাকিলে ছিক্সটি থ্ৰী এতিয়া কৰিব লাগে আমি কি যিহেতু এইখিনি আমি ভাঙিলোঁ তেতিয়াহ'লে কি কৰিব পাৰোঁ এতিয়া আমি ৱাই মান্থক বঢ়াই দিব পাৰোঁ ৱাই মান্থটো কি দি আছে ৱাইটো কি হৈ আছে ইয়াৰ লগত পুৰণ হৈ আছে কাৰণে পুৰণ চিন্ধিলোঁ ৱাই মান আমাক কি দি আছে মাইনাছ টু মাইনাছ টু স্কুৱাৰ আছে কাৰণ স্কুৱাৰ থাকিলে তাৰপিছত মাইনাছ থাকিলাক টুৱেণ্টি ওৱান ইণ্টু মাইনাছ টু মাইনাছ থ্ৰী ইণ্টু মাইনাছ টু প্লাছ টুৱেলভ মাইনাছ দুটা আছে ঠিক একেলগে বিয়োগো কেইটা হৈ আছে দুটা আছে তেতিয়াহ'লে কি হ'ব মাইনাছে মাইনাছে প্লাছ হ'ল সেইফালে দুই দুটা পূৰণ কৰাৰ লগে লগে চাৰি হ'ল ছয় চাৰি গুণ কিমান হ'ব এতিয়া আৰু এইখিনি ভাঙি দেখুৱাই দিয়া নাই চৌব্বিছ এইটো কি হ'ব প্লাছে মাইনাছে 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 হ'ব প্লাছ একৈছ আৰু দুই পূৰণ কৰাৰ লগে লগে কিমান হ'ব ফৰ্টি টু তাৰপিছত মাইনাছে মাইনাছে আকৌ প্লাছ তিনিটুগুণ ছয় প্লাছ বা এইটো এনেকুৱা এটা আগতে বিয়োগ কৰি ল'ব পাৰি আমি বিহু মানে যোগে ক'লে তেতিয়াহ'লে কিমান হ'ব এতিয়া দুই আছে দুই ছয়ে ठ दस चौधर चार गोल एक चार एक पाँच पाँच हाथ हाथ आठ मैनास सिक्सटी थ्री कि टूवटी वान एसार हो गई अपन नम्बर ए ट्वेंटी वन নেক্সট কুৱেশ্যন আছে দ্য পেৰিমিটাৰ অফ এ টুৱেলগ্ৰাম উইথ ছাইটছ অফ ছেভেন চি এম এণ্ড টুৱেলভ চি এম লেথ ইজ মানে সাত চেণ্টিমিটাৰ আৰু বাৰ চেণ্টিমিটাৰ দৈৰ্ঘৰ বাহুৰ সমান্তৰাল চতুৰ্থ যে তাৰ পৰিধি কিমান ইয়াত অপশ্যন চাই এতিয়া দি আছে ইয়াৰ ভিতৰত এটা ৰাইট এন্সাৰ হ'ব এতিয়া তাৰ কাৰণে আমি কি লিখিম

আৰু আনটো হৈছে B B বাহুটো দিছে twelve centimeter এতিয়া ওলাব লাগে আমি কি পৰিধি equal to কিমান হব ওৱাট পৰিধি ওলাব লাগে বা আমি জানো যে সূত্ৰটো আমি পৰি মানে এটা বাহুৰ যুগ আনটো বাহু যিহেতু আমি বাহুকেইটা মন দি লৈছো সেইকাৰণে আমি এনেকে লিখিছো এটা বহু আছিলে সাত আনটো বহু আছিলে বাৰ দুই পূৰণ কোৱা হ'ব ঊনৈছ আৰু দুটা পূৰণ কৰাৰ লগে লগে পাওঁ আমি থাৰ্টি এইট চেণ্টিমিটাৰ যিটো আছে অপশ্যন নম্বৰ চি নেক্সট কুৱেশ্যন দ্য এৰিয়া অফ ট্ৰেপেজিয়াম চেপ ফিল ই ফ'ৰ হাণ্ড্ৰেড এইটি মিটাৰ স্কুৱেৰ বা ডিচটেঞ্চ বিটুইন টু পেৰেল চাইট ইজ ফিফটিন মিটাৰ এণ্ড লেংথ অফ ওৱান অফ দ্য পেৰেলে চাইড ইজ টুৱেণ্টি মিটাৰ হোৱাট ইজ দ্য লেংথ অফ দ্য আদাৰ পেৰেল ছাইড ট্ৰেপেজিয়াম আকৃতিৰ ক্ষেত্ৰখনৰ ক্ষেত্ৰফল হৈছে চাৰিশ আশী মিটাৰ স্কুৱেৰ দুটা সমান্তর কাশর মাজৰ দূৰত্ব হৈছে পনেরো মিটার আৰু সমান্তর বাহুৰ এটার মান দিয়া আছে বিশ মিটাৰ এটা আমি লাগে আনটো বাহুৰ মান আনটো বাহুৰ মান কি দিয়া আছে ইয়াত চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত এটা হয় তাৰ কাৰণে আমি সমাধান কৰি উলিয়াম কাৰণে সুবিধাৰ কাৰণে আমি কি কৰিম ছবিটো ছবি পেপেজিএম এটা ছবি আঁকি ললোঁ এটার এই সমান্তরাল হয় দূরত্ব বলে কিন্তু সমান্তরাল বাহু দুটো দূরত্ব মানে যেল এডালের কি বুলি ধরা হবো এইড এডালের মান কি আছে ডিস্টেন্সটি আছে ফিফটিন মিটার এটা বাহুর মান এটাও ধরবো আমি এটাও ধরবো এটা বাহু এ বুলি নাম দিল এটা বাহু বি নাম এ বিহ মানটাই কিমান ক্ষেত্ৰফল দিয়া আছে চাৰিশ আশী মিটাৰ স্কুৱেৰ তাৰপিছত দি আছে এটা বাহু এ বুলি ধৰিলোঁ বিছ মিটাৰ এইটো যিহেতু উচ্চতা হ'ব দূৰত্বটো উচ্চতা এইচ বুজালো এইচ বুজালো তোমার ফিফটিন মিটার এটা ওলাব আন্টু বাহু আন্তু বাহুর নাম দিয়েছি বি মানে বি ঢুকে বিলাব তারি আমার এই সূত্রটা ব্যবহার করি কালি টেপেজিয়ামৰ কালি বা ক্ষেত্ৰফল একে হয় সূত্ৰটো আছিলে সাত ইন্টু এ প্লাছ বি ইন্ এইড এতিয়া আমি মানটো ওলাই মান যিকেইটা আছে আমি সেইকেইটা লিখিম টেপেজিয়ামৰ ক্ষেত্ৰফল দি আছে চাৰিশ আশী মিটাৰ স্কুৱেৰ হাফ হাফে থাকিলে তার পিছত ইফালে এৰ মান আমি পাইছো 20 মিটাৰ বি মান পো আমাৰ বি মান একে থাকিলে এইছ মান পাইছো আমি 15 মিটাৰ এনে কাৰণে আমি সাইড ফলো কৰি ইফালে 15 টো আৰু এটো কি কৰিম আমি তো ফলো আনি যিহেতু ওপৰৰ আছিলে এইটো এই তল আছিলে এইটো তলত ফিফটিন মিটাৰ ওপৰত থাকিলে ফৰ জিৰ মিটাৰ তল আছিলে কাৰণে যাব ওপৰত এইফালে এফালে কিমান বিছ মিটাৰ বি

প্লাস বি এটা কি বিকে্সটি ফোর মিটার এই বাউফলা আছে সৌফলা আসলে বাউফালা আনল মাইনাস হয়ে গেছে টুয়েটি মিটার একক কেটা যেহেতু একে হয়ে যাব বি থাকি ফোরটি ফোর মিটার মানে আন তো বাঁর মান হব ফর্টি ফোর মিটার নেক্সট কেন দ্য এৰিয়া অফ এ ৰম্বাছ ইজ টু হাণ্ড্ৰেড ফৰ্টি চেণ্টিমিটাৰ স্কুৱেৰ এণ্ড ওৱান অফ দ্য ডায়েগনেল ইজ ছিক্সটিন চেণ্টিমিটাৰ দ্য লেংথ অৱ দ্য আদাৰ ডায়েগনেল ইজ এটা ৰম্বৰ ক্ষেত্ৰফল দিয়াই আছে দুশ চল্লিছ চেণ্টিমিটাৰ স্কুৱেৰ আৰু এডাম টি জান দিয়া হৈছে ষোল্ল চেণ্টিমিটাৰ আনডাম টি জকাৰ মান উলিয়াব লাগে ইয়াৰ অপশ্যন চাৰিটা দি আছে চাৰিটাৰ ভিতৰত এটা মানে দিয়ে থকা খিনি আমি লিখি লওঁ বাচৰ Ketopo dia sekiman Dufus cm2 Saya panggilnya D1 dia 1 di 1 আন্দাল ট্রিজকর মান দিলাম আমি রমবাছের ক্ষেত্রে সুত্রু ব্যবহার করে আন্ডাল ট্রিজ আমি জানো যে সুত্রফল সমান্ফ ইন্টু ডি ওয়ান ইন্টু ডি টুবা ক্ষেত্রগুলো সুত্রুষে এই টু ফোর জিরো সেমিটার এটা ফিজ অকর মান আছে নাই আমি ৰাখিম থাকি উপর টু ফোর জিরো সেমিটার স্কুয়ার আগরত নিচিনাই হব এই ৰাখি রাখি আসলে তলত যাব এফলে থাকলে ডি টু যেহেতু ডিটোর মান লাগে আমার দুইদি যাব আট বার যাব